मुम्बई चिल्की फिसे जनप्रिय अभिनेत्री बड़खारानी बिहुया बनुमानी फकर जनप्रिय अभिनेत्री बड़खाइनी किहत अभिनय करिसे ए सकुलबिला जानिब पारिब गतिके भिडिओटो प्रथम शेष लैके चाइ थाकिब स्किप नकराकै जनप्रिय अभिनेत्री बड़खारानी बिहुये एइबार मुम्बई एखन सिरियेलत अभिनय करिसे এই ভাল খবরটো তেওঁ নিজে সোশ্যাল মিডিয়াৰ হেণ্ডেলৰ যোগে শ্বেয়াৰ কৰিছে। আমি আমাৰ চেনেলৰ পৰা জনপ্ৰিয় অভিনেত্ৰীগৰাকীলৈ বাচিলোঁ অলেখ শুভকামনা। তেওঁ অনাগত দিনত যেন ভাল ভাল কাম কৰি যায় আৰু দৰ্শকক মনোৰঞ্জন দি যাব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। তেতিয়াহে মই দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাব। যদিহে আপোনালোকে জনপ্ৰিয় অভিনেত্ৰী বৰষা বাক ভাল পায় তেন্তে মোৰ ভিডিঅ'টোত এটা লাইক কৰি দিব।